সকলকে স্বাগতম জানাইছো আজি মোৰ অন্য এটা ভিডিঅলৈ আশা ৰাখিছো আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকৰ আগলৈ কোনো ডেইলি ব্লগ লৈ অহা নাই আজি লৈ আহিছো মই নিজ হাতেৰে কৰা মেখেলা চাদৰ কেইযোৰমান আচলতে মই এই মেখেলা চাদৰ কেইযোৰ মই নিজে কৰা নহয় মোক বায়ে কৰা আৰু তাই মানে কি হ'ল অসমৰ বিভিন্ন ঠাইলৈ তাই হাতেৰে কৰা মেখেলা চাদৰ দিয়ে তাই ব্যৱসায় কৰে আৰু যোনে বিচাৰে তেওঁলোকক মানে তাই অসমৰ বিভিন্ন ঠাইলৈ এই মেখেলা চাদৰবিলাক তাই দিয়ে আৰু সেইদিনাখনি মই সিহঁতৰ ঘৰলৈ গৈছিলোঁ যাওঁতে মোৰ মেখেলা চাদৰ কিছু দেখি খুব ভাল লাগিলে আৰু ভাবিলোঁ মই আপোনালোকৰ আগতো বোলো মেখেলা চাদৰ কিছু শ্বেয়াৰ কৰোঁ আপোনালোকনো নেদেখুৱাকৈ কেনেকৈ থাকোঁ সেইকাৰণে মই মেখেলা চাদৰ কিছু কি কৰিলোঁ ঘৰলৈ লৈ আহিলোঁ আৰু আপোনালোককো দেখাম বুলি আৰু এটা কথা কওঁ আপোনালোকক কোৱা মাজত মাজত আহি পালেহি আহা আজি তাই স্কুল নগ'ল তাই মানে অকণমান অকণমান কাঁহিছে সেইকাৰণে তাইক মই স্কুল নপঠিয়ালো কি হ'ল কোৱা অ' সেইটো থৈ দিয়া সেইটো ভাল বস্তু কিবা এটা কিবা অকণমানি বস্তু এটা লৈ আহিছে আৰু লৈ আনি মোক দেখাই আছে মানে মই কৈছিলো মই ভিডিঅ'টো যদি শ্বুট কৰিবলৈ লওঁতে তাই মানে এনেকুৱা কৰে আৰু কাপোৰ কেইটা আপোনাক দেখাবলৈ লওঁতে আৰু চিলাই কৰিবলৈ হ'লে সেইটো তাই কি কৰিব কোনো মানে হেৰি নাই সেইকাৰণে মই আজিকালি চিলাই কৰিবলৈও বাদ দি দিলোঁ আৰু আপোনালোকে যে মোৰ আগৰ ভিডিঅ'কেইটাত ইমান মৰম দিছে হেণ্ড মানে নিজ হাতেৰে কৰা মেখেলা চাদৰ চিলাই সেইকেইটাত ইমান বেছি মৰম দিছে তাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু মোৰ আগৰ ভিডিঅ'কেইটা যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে তলৰ ডেচক্ৰিপশ্যন বক্সত আৰু মোৰ নাম বা লিংককেইটা দিয়া আছে তাত আপোনালোকে গৈ চাব বুলি আশা ৰাখিলোঁ আৰু আপোনালোকে যদি এই কাপোৰকেইযোৰ যদি আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে স্ক্ৰীনত নাম্বাৰ দিয়া আছে আপোনালোকে কণ্টেক্ট কৰিব আৰু যদি আপোনালোকৰ কাপোৰকেইযোৰ ভাল লাগে তেতিয়াহ'লে আপোনালোকে লৈ ল'ব পাৰিব আৰু বলক তেতিয়াহ'লে আজি ভিডিঅ'টো মই ইমানৰ পৰাই আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব বুলি আশা ৰাখিলোঁ আৰু আজি মই আপোনালোকক প্ৰথম কাপোৰযোৰ দেখাবলৈ লৈছোঁ এইযোৰ তাই ৰিবন দি কৰিছে সেয়া এতিয়া প্ৰথম কাপোৰযোৰ আপোনালোকে চাওক তাই গ্ৰে কালাৰত কৰিছে দেই গ্ৰে কালাৰটো মোৰ কিন্তু বহুত প্ৰিয় মোৰ বিশেষকৈ মোৰ হাজবেণ্ডৰ প্ৰিয় দেই কিন্তু মোৰ বৰ্তমানে প্ৰিয় হৈছে আগতে মোৰ ইমান গ্ৰে কালাৰটো প্ৰিয় নাছিলে কিন্তু বৰ্তমান মোৰ গ্ৰে কালাৰটো প্ৰিয় হৈছে মানে এওঁ যিকেইটা কুৰ্তি আনি দিছে মেক্সিমাম মানে 4-5টামান কুৰ্তি গ্ৰে কালাৰ আনি দিলে দেই এতিয়া মোৰ পৰা গ্ৰে কালাৰটো অকণমান ভাল লগা হৈছে আগতে মোক গ্ৰে কালাৰটো পিন্ধিলে মোক এনেকুৱা লাগে মোৰ যদি কিবা বেমাৰী যোন নিচিনা লাগিব মোৰ তেনেকুৱা লাগিছিলে কিন্তু আজিকালি মানে গ্ৰে কালাৰটো মোৰ ভাল লগা হৈছে আৰু এতিয়া মই আপোনালোকক দেখাওঁ গ্ৰে কালাৰ এযোৰ কাপোৰ এইযোৰ চাওক এখন মেখেলাখন চাওক এখন মেখেলা এই ডিজাইনটো তাই ইউটিউবৰ পৰা লৈছে আৰু গুগলৰ পৰা চাৰ্চ কৰি লৈছোঁ বুলি কৈছে তাই দেই এইযোৰ কিন্তু কাপোৰযোৰ সঁচাকৈ বহুত ধুনীয়া লাগিছে দেই চাওক এয়া দেখিছেনে বাৰু এয়া তাই ইয়াত হালধীয়া কালাৰ দিছে এইটো এয়া হালধীয়া কালাৰ দি পিনে কৰিছে দেখিছেনে আৰু মাজত পিংকটো দিছে আৰু পাটকেইখন দিছে গ্ৰীণ কালাৰ সঁচাকৈ দেখিবলৈ বহুত ধুনীয়া লাগিছে কাপোৰযোৰ চব এয়া এখন মেখেলা আৰু ইয়াৰ পিছত মই দেখাওঁ আপোনালোকক চাদৰখন চাদৰখনৰ তাই কি কৰিছে চব এয়া আঁচলটোত এইদৰে দিছে এইদৰে দেখিছেনে এইদৰে দিছে আৰু ছাইডৰ পাৰিকেইটাত তাই কি কৰিছে চব এনেকৈ এনেকৈ দূৰে দূৰে সেই ফুলপাহৰ যে ইয়াৰ ফুল এপাহ এপাহ আনি পিনাই তাই কি কৰিছে এনেকৈ ছাইডত এপাহ এপাহ এইদৰে দি দিছে সঁচাকৈ দেখিবলৈ বহুত ধুনীয়া লাগিছে ছাইডটো চব দেখিছেনে বাৰু এয়া এনেকৈ কৰি দিছে আৰু চাদৰখনৰ মাজৰ ডোখৰত যোনখিনি আমাৰ এই পৰিচয়টোত যে পৰিব এই পৰিচয়টোত তাই কি কৰিছে এনেকৈ দি দিছে এয়া চব দেখিলেনে বাৰু এতিয়া এইখন হৈছে
ইয়ার সাদর খন আর ইয়ার লগত মই ভাবু হালধিয়া প্লাস্টার নিলে কিন্তু বহুত উজ্জ্বল লাগিব দি আর গ্রে কালারটো হালধিয়া কালারটো দিয়া কারণে কাপড়টো বেশি উজ্জ্বলতা লাগিছে নেকি আর এখন হচ্ছে মেখেলাখন এখন সাদর আর এখন মেখেলা আর তাই এই সাদরখন হয়েছে আসলটো তাই নিজেই দহি বাটিছে দে ইয়া দহিবো দেখিছেনে এই দহিবো তাই নিজেই বাটিছে তাই দহিও নিজে বাটে মেখেলাও নিজে সিলায় সব নিজে মানে তাই দি সব নিজে করে এয়া সব দহিবো তাই নিজে বাটিছে আর হালধিয়া কালারটো সঁচাকে এই গ্রে কালারখনের লগত হালধিয়া কালারটো বহুত ধুনিয়া লাগিছে দেখিবলে আর যদি আপনার পছন্দ হয়েছে তো হলে স্ক্রিন দিয়া নাম্বারটা আপনাদের কন্টেক্ট করবো আর কাপড় আপনাদের লই লব পাৰিব ইয়ার পিছত দেখাম আপনার এজোর এজোর রঙা দেখাম দেই রঙা কাপড় এজোর ইয়ার এখন হচ্ছে মেখেলাখন আর রঙাত সব তাই কুলা দি দিছে কুলা দিল ইমান ভাল লাগছে মেখেলাখন সব এখন হচ্ছে মেখেলাখন এখন মেখেলাখন দেখেছেন রঙাত কুলাত ভাল লাগে দেই আর ইয়ার লগত যদি তাই চাদরখনো রঙায় কৈছে ইয়ার লগত যদি তাই ব্ল্যাক কালার ব্লাউজটা পিন্ধে কেনেকুৱা ধুনীয়া লাগিব কওকচোন বাৰু তাৰপিছত তাই কৰিছে এখন চাদৰ চাদৰখন মোক কৈছে দেই এখন কোনোবা মানে দহি পাতিবলৈ আছে তাই চাদৰখন মানে মোক কৈ আছে মই এখন দহি পাতিবলৈ আছে দহি চাদৰখনো একেবাৰে চিম্পুলকে কৰিছে কিন্তু তাই সেই মেখেলাখনত যোনটো ডিজাইন দিছে চাদৰখনটো সেইটো ডিজাইনেই দিছে একেটাই এয়া চাওঁ মোৰ ওচৰৰ পৰা দেখাওঁ দেখিছেনে আর এই সাইডটো যে তাই গ্লিটার মারি দিছে আর এইবোৰ সব এঙ্কোগুলিটি কৰিছে কিন্তু এই সাইডটো যে সাইডটো তাই গ্লিটার মারি দিছে কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ এখন চাদৰখনৰ এই আগ চলটো মানে আগটো এ এতিয়া এখন হৈছে ইয়াৰ চাদৰ আৰু ইয়াৰ লগত হৈছে এখন মেখেলা এখন মেখেলা এখন মেখেলা আর এখন চাদর কেনকা লাগিছে কমেন্ট বক্সত প্লিজ কমেন্ট করে জানাব দে মো এইবিল দেখি পিনে মো নিজক কইম কইম লাগি গেছে মানে তাই কাপড়বো যেটা দেখিছো নয় মো কেতিয়া করবো পারিম কেতিয়া করবো পারিম মো তেরকা লিস্টা লাগি গেছে কে মানে সঁচাকে কেতিয়া যে করবো পারিম নিজেই ন নিজে করা আমেজটোই বহুত বেলেগ নহয় ইয়ার পিছত মই আপনালোকক এজোর দেখাও এজোর তাই রিবন চিলাইয়ে করেছে এজোর এখন মেখেলা ইয়ার কালারটো আকো বহুত বেলেগ দেই এই কাপড়জোৰ কালাৰটো সব দেখিছেনে আৰু এই মেখেলাখন কি কৰিছে জানিছেনে তাই এনেকে ফুল দিছে নহয় এইবোৰ সব এংকো এইকেইটা যে এইখিনি এংকো বুলি দি কৈছে আৰু এইকেইটা ৰিবন দি কৈছে আৰু এই বগা কালাৰটোৱে কাপোৰটো উজ্জ্বলতা বা বেছিকৈ অনাই দিছে মানে মেখেলাখন তাই চিম্পুলকে কৰিছে কাৰণ যিহেতু তাই চাদৰখন মানে এখন মেখেলাখন যিহেতু তাই চাদৰখন কি কৰিছে গোটেই গাতে গোটেই হোল বডিটোতে মানে এপা এপা এনেকুৱা ফুল দি দিছে এনেকৈ এনেকৈ এপা এপা ফুল দি দিছে তাই চাব মই দেখাই আছো আপোনালোকক এখন চাদৰখন আৰু চাদৰখনৰ তাই গোটেই গাতে এইদৰে ফুল দি দিছে গোটেই গাটোতে এনেকে এনেকে এপাহ ফুলিছে আর এই মেখেলা চাদরযোর বিশেষকে এই বগা কালারটে বহুত কাপড়জোর মানে উজ্জ্বলতা এটা অনাই দিছে এই বগাটোয়ে সব আর ইয়ার এখন চাদর গাতলে সঁচাকে ধুনিয়া লাগে দেই ইয়ার লগত যদি এনেকুৱা সিলভার কালার ব্লাউজটা বা বগা ব্লাউজটা যদি পিন্ধা যায় না বহুত ধুনিয়া লাগিব কাপড়জোর দেখিবলে আর এইটো ইয়ার এখন মেখেলা আর এখন হচ্ছে চাদর কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেন্ট বক্সত কমেন্ট কৰি জনাব কিন্তু নাপাহৰিব দেই ঠিক আছে তেতিয়াহ'লে আজি ভিডিওটো মই ইমানতে শেষ কৰোঁ যদি আপোনালোকৰ কাপোৰ কেইযোৰ চাই ভাল লাগিলে বা আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে কণ্টেক্ট কৰিব আৰু ভিডিঅ'টো চাই যদি অকণমান হ'লেও আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ সৈতে লগ হ'ম তেনেহ'লে আজিলৈ আহোঁ বাই বাই।